channel or in another Nutun blogger hoite, more channel like Punura Coloca, Southern the Nisu. A row one tier, a dihogal exam was at Iazi, as it your exam say? Advance Amis. Exam Halkariba, best of luck, our local best of luck debo, a reflect tickly, egg the money, main carmel, more video, background of the lamb video to Karapuridia. Hone? So, morning, morning, no hoi. কিমান বাজিলে 12টা মান বাজিলে সকে এটা স্টার্ট কৰিছো আজি একচুয়ালি এফালে যাম এটা প্ৰগ্ৰাম আছে ডিব্ৰুগড় যাম আৰু আজি প্ৰগ্ৰামটো মানে অলপ বেলেগ ধৰণৰ মোৰ যেহেতু এটা টিম আছে মোৰ নহয় আমাৰ এটা টিম আছে শিবহাগৰ সম্মিলিত সোৱালি হৈছিল সো সেই টিমটোৰ মই এগৰাকী মেম্বাৰ হয় আৰু আজি আমি গোটেই টিমটো যাম প্ৰগ্ৰাম কৰিবলৈ 2021ৰ এইটো সকে শেষৰটো প্ৰগ্ৰাম অ নহয় আৰু এটা আছে বাৰু কিন্তু এপ্ৰিলত এবাৰ একেবাৰে প্ৰগ্ৰাম কৰিবলৈ নোৱাৰিলো কাৰণ সবেই গম পাই কৰোনা মহামাৰীৰ কাৰণে নোৱাৰিলো প্ৰগ্ৰাম কৰিবলৈ কিন্তু এতিয়া পাইছো যেতিয়া কৰি দিওঁ বুলি ভাবিলো আৰু ভাল লাগিব আজি সব একেলগে যাম বহুত দিনৰ মূৰত আৰু এটা প্ৰগ্ৰাম আছে 31 তাৰিখে সেইটোলৈ আপোনালোকক লৈ যাম ফাৰ্ষ্ট টাইম মোৰ কাপোৰ ইস্ত্ৰি কৰিবলৈ আছে কাৰণ বহুত দিনৰ মূৰত কাপোৰ চাৰ্টৰ অৱস্থাই নাই চাৰ্ট চাওক চাৰ্ট একদম মানে বেকা বিকি হৈ আছে ইস্ত্ৰি কৰিব লাগিব তাৰপিছত এখন ধুতি তো ভাবিছে চাগে মই ধুতি কিয় ল'লো চাই থাকক তো এইমাত্ৰ বৰমাহঁত আহিছিলে বিয়াৰ কাৰ্ড দি থৈ গৈছে আমাৰ বৰ্তাৰ মানে ৰিলেশ্যনৰ বৰ্তাজনৰ ছোৱালীৰ বিয়া চ' কিউট ন কাৰ্ডটো ভাল লাগিছে চ' ফোন পেজ নাইচ এক ছেকেণ্ড তো মই একদম ওলাই ৰেডি হৈ গ'লোঁ মানে গা চা ধুলোঁ আৰু একদম পূৰা দেখিছে চাগে মোক চাগে দেখি এনেকুৱা লাগিছে যে মই ডিব্ৰুগড় নহয় মই হিমাচল প্ৰদেশ গৈ আছোঁ কিন্তু মানে ছিৰিয়াছলি বহুত বেছি ঠাণ্ডা পৰিছে আৰু মোৰ গাটো মানে অলপ চলপ টিকুটমান বেয়া হৈ আছে সেইকাৰণে পিন ল'লোঁ এনেকৈ আৰু এতিয়া যাম গাড়ী আহি আছে গাড়ীখন আহি পোৱা আগত মই কিবা অকণমান খাই লওঁ তাৰপিছত যাম সকলোকে দেখুৱাম তো চাই থাকক আজি ইমান দূৰ প্ৰগ্ৰেম কৰিব যাম আৰু গালত এইটো কেনেকৈ উঠি গ'ল ন ইমান বেয়া দেখাইছে আৰু একো নাই হৈ যায় কেতিয়াবা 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 মানে কি হয় মই যেতিয়া ক'ৰবাত এনেকৈ যাম বুলি ভাবোঁ ন কিবা প্ৰগ্ৰেম চগ্ৰেম থাকে তেতিয়াহে মই এনেকুৱাবিলাক উঠিবলৈ পায় নেকি কিয় বা হয় জানো চ' আমি ঘৰৰ পৰা ওলাই আহিলোঁ এইফালে মোৰ লগত পেহী আহিছে মানে মোৰ গাটো অকণমান ঠিক নাই যে আৰু গাৰ্জেন আমাৰ যাবলৈ বেছি নাই সেইকাৰণে পেহীক লগত লৈ আহিলোঁ চ' একেলগে যাম আৰু চব বাছত গৈ দেখুৱামগৈ আৰু কোন কোন আহিছে ভাগৰ লাগি গৈছে কি ইমান দিনৰ মূৰত এনেকৈ খোজকাঢ়ি আহিছোঁ আমাৰ পুৰা ষ্টাৰ্ট মানুহে চাগে দেখি পেলাই ভাবিছে এনেকৈ বুলিব অকলে অকলে কি কৰিছে এনেকৈ ফোন তোলে চাই চাই চ' ভিউৱাৰ্ছ আমি আহি পালোহি আপোনাৰ সকলো জানো তেল ডিপোটা ৰখাইছে বাথৰুম যাবৰ কাৰণে মই ট্ৰেভেলাৰত উঠি একো দেখাব নোৱাৰিলোঁ মানে কি হ'ল অলৰেডি আমি বহুত বেছি লেট হৈ গ'লোঁ আৰু ভিডিঅ'খন পুৰা অন্ধকাৰ হৈ আছিলে সেইকাৰণে একেবাৰে তাত গৈহে চবকে দেখাম তেতিয়ালৈকে আপোনালোকে চাই থাকক একেবাৰে তাত গৈ লগ পাম বোলে আমাৰ নাচনী সংগীতা আৰু তাই আজিকালি নতুনকৈ ব্লগ বনাবলৈ ষ্টাৰ্ট কৰিছে সকলোৱে চাব তাইৰ চেনেলটো এবাৰ ন নামটো বুলি আছে সংগীতা চাউট বুলি আছে সংগীতা চাউট বুলি আছে আৰু ডেছক্ৰিপশ্যনত মই লিংকটো দি দিম মোৰো বহুত বেছি ভিউজ নাহে বাৰু তথাপিও দি দিম আপোনালোকে তাই লিংকটোত গৈ চাবগৈ আৰু আজি বহুত দিনৰ মূৰত আমি এনেকৈ প্ৰগ্ৰেম কৰিবলৈ ওলাইছোঁ খুব বেছি ভাল লাগিছে ন কিন্তু বহুত লেট হৈ গ'লোঁ 4টা বজাত গৈ পাবলৈ কৈছিলে আৰু 4টা বজাত আমি শিৱসাগৰৰ পৰা ওলাইছোঁহে মানে তো চাই থাকক তাত গৈ পিনে আৰু যিমান যি পৰা দেখামগৈ এইফালে আমাৰ তালুৱা চাই থাকক আন্টি আৰু গাড়ীৰ পৰা এইখিনি নামিবলৈ বাকী আছে বোলে পল্লৱী আমাৰ ঢুলীয়া
বাকি তালুক দেখি আছে থরিপা বাকি সবকে দেখুয়া মর যদি সম্ভব হয় তো সাই বুবুলি নাই দেখা নাকি বুবুলিক দেখা নাছিলে বোলে বলক ভিতরে যাও ভিতরলে সোমাই আহি এইটো স্বপ্ন কিমান ধুনীয়াকে ডেকোরেট করে রাখিছে এটা কেটলির পৰা এনেদরে পানি পড়ি আছে সো প্রিসিয়াস সো হেয়া রিজর্টর ভিতর পরিবেশ অতি সুন্দর এয়া আমার টিমর মেম্বার সকল আর আমি ইয়া গে আছো সকলে গে আছো আমি ইয়াতে গে আছো সো সব বহি আছো এতিয়ালৈকে একো প্ৰগ্ৰেম হোৱা নাই বাৰু দেৰি হ'ব চাগে আৰু কোনোবা গেষ্ট আহিব আছে তাৰ কাৰণে বহি আছো সব চাগে আমনি পাইছে সবে বহি সবে মানে ফোনত ব্যস্ত ইফালে পাপিকা মই ফোন চাই আছে ব্লগ চাই আছে ইফালে বুবুলিয়ে চিন্তা কৰি আছে পেপা কেনেকৈ বজাব এইফালে আমাৰ দুই ৰাণী বহি আছে এয়া এয়া পেটুলি ৰাণী এয়া ক্ষীণ ৰাণী আমি সব রেডি হয়ে গেলো প্রোগ্রাম করব কারণে হাইন দিয়ে ন সঙ্গীতা আমার আমার পিছে এফালে আজি নাচনি হয়ে আছে ইভাগে লহরি নাচে আজি নাচনি নাচিব সবে চাব কেন নাচে ধুনিয়া নাচে পিছে বাইক বুলি দুজনী আজি নাচনি চাই থাকিব আর সো এতিয়া আমি প্রোগ্রাম করব কারণে গে আছো ইয়ার ভিতর চাও কিমান বেশি ধুনিয়া আর ইয়া চক একদম কাঠ চেয়ার বিরাট ধুনিয়া লাগছে মানে দেখবলে আর এইবিলাক গেছ বহিব কারণে থাকে আর ইয়াত ঠান্ডা পাম বলে আমার কারণে জুই সুই জ্বলাইছি আর তো চাই থাকক Yeah, I'm in a song.
প্ৰগ্ৰেম ভালে কুশলে পাৰ হৈ গ'ল আৰু এতিয়া আমি খানাটো খাই লওঁ সবেই। তাৰপিছত কি হয় দেখুৱাম আৰু। চ' ইয়াতে সব বহি দিলে খাবলৈ, সবতেই ভোকত আছে। এইটো কি কৈছো তুমি, এইটো বেয়া কাম কৈছা না তুমি, আকৌ আনিবা না ইয়ালে সঁচাকে দেই। আমাৰ খানা আজি ভালে লাগিছে, এয়া চবেই খোৱাত ব্যস্ত। কেনেকুৱা হৈছে আণ্টি, এয়া তুলু কেনেকুৱা হৈছে তুলু? আজি প্ৰগ্ৰেমটো শেষ হৈ গ'ল, খাই বৈ সব মানে ৰেডি ঘৰলৈ যাবৰ কাৰণে। বহুত টাইম হৈ গ'ল পিছে, এতিয়া আহি আছে গেও গেথুকে খাই বৈ। আমি পিছে কম কম খাইছিলোঁ কাৰণে একদম আগত গুচি আহিলোঁ।